চিধা চিধি কথাটো হল সৰ্বানন্দ সোণোৱাল জিকিলেও হাৰিলেও ডিব্ৰুগড়ৰ কওক মানুহজন জিকি আছে কিন্তু ডিব্ৰুগড়ত অসমীয়া ভাষা যে কয় একোডাল ফালিব পৰা নাই একোৱে পালিব পৰা নাই হয়নে নহয় মই কোন আপোনালোক হয় নে নহয় কওক একদম মই যেতিয়া হাইস্কুলত পঢ়ি আছিলো সোণোৱালে তাৰপিছত তেওঁ কি কি হৈ গল তেওঁ এম এল এ হল তেওঁ এম পি হল তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হল তেওঁ মুখ্যমন্ত্ৰী হল যিমান কৰিব পৰা তেওঁ যিমান পদবী আছে চব পদবীতে তেওঁ বহি ললে কিন্তু ৰিজাল্টটো

গতিকে মই শব্দবিলাক জানো কাৰণে শব্দবিলাক কৈ দিওঁ কাৰণে মোক কয় বোলে ইয়াত অলপ বেছি ওচৰ চাপি যাবলৈ মন গৈছে মই মানে ইমান ডাঙৰ লিডাৰ নহয় নহয় বাৰু বেছি দূৰৰ পৰা কবলৈ বেয়া পাওঁ এই একদম খোলা খোলা খুলি কে মই শুনিব কৈছো সঁচাকে যি গোটেই জীৱনটোত কৈছে যে নামলোকৰ হাৰ কাৰখানাৰ চতুৰ্থ গুৰুত্ব আমি স্থাপন কৰিম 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 কৈ থাকি এতিয়ালৈকে তেওঁ কবলৈ গলে অসমীয়া ভাষাত কলে দাড়ি চুলি পকি গল মুখ্যমন্ত্ৰী হল কেন্দ্ৰীয় মন্ত্ৰীও দুবাৰ ওলাই য আৰু কেইবাৰ হলে তেওঁ পাৰিব এতিয়া সেইটো কথাৰে জানিব লাগে আমি কওক আৰু কি পদক্ষেপ দিব লাগিব কওক কি পদমি দিব লাগিব এম এল এ দিলো এম পি দিলো মানে ৰাজ্যসভা কেন্দ্ৰীয় মন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী যিমান কৰিব পৰা পদবিলাক আছিলে চব দিলো কিন্তু কৰিব নোৱাৰিলে গতিকে এই মানুহটোৰ নাম অকমান্য আৰু অলগদ্য হয়নে নহয় এজন অকমান্য আৰু অলগদ্য মানুহক সদায় বুদ্ধি থাকিমনে ভাই হয়নে নহয় কওক

বিজেপি সরকার হয় তথাপি মন্ত্রী হব গে মন্ত্রী হয়ে থাকি আমি পাবলিয়া হলে সেই মন্ত্রীর থাকি কিন্তু লুইনক জিকায় এমপি হয়ে মন্ত্রী লাগে যাব তো শুনবো কিন্তু যদি পাবেন পাব হয়নি নয় আর আমি কি জাতির এজন কন্ঠ আমি পাম শুনিছা নহয় দিল্লীত পঠিয়াব খুজিছো এখন যুঁজিবাৰ তাতো গৈ থাকিব কাৰণে নহয়

হয় নে নহয় এইটো মানুহে আমাৰ ঘৰলৈ ডাঙৰ মানুহ আহিলে ডাঙৰ মানুহ কি ভকত এজন আহিলে আমাৰ মায়ে কোৱা এটা কৰে সেইটো বেলেগ কি হয় লিটাৰ এটা আহিলে হয় নে নহয় এইটো হিমন্ত বিশ্ব শৰ্মা দেৰি নাযায় ডেকা নাহে নে সেইখিনি এটা মূলাত লৈ হয় নাই অতি শক্তি চুৰ লক্ষণ বুলি কয় বাৰু আগতকৈ ডাঙৰ চোৰটো সেইটো হয় মই মানুহ হাতত তেওঁ মাজে মাজে লাই থাকিলেও পাইছে নহয় নকয় মুখ্যমন্ত্ৰীটো খেলিবলৈ মানুহ বিদ্যাই এনে মানুহ জীয়াই কোৱা ট্ৰাইবেল মানুহটো মই দেখাই আছিল নেকি কিয় এনেকুৱা হয় নহয় মানুহ আমাৰ আহো মানুহে আমি কি উন্নতি কৰা মানুহ মই একদম স্পষ্ট আপোনালোকক কব খুজিছো মানুহ ঠিক নহয়